এই মুহূর্তত আহি পৰিছে ৰাজ্যখনৰ বাবে কেবাটাও গুৰুত্বপূৰ্ণ খবৰ আৰু এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে এই চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব কা সংবিধান বিৰোধী কা জাতিদংহী কা সাম্প্ৰদায়িক আৰু সার্বভৌমত্বৰ বাবে ভাবুকি কা মানি লোৱা নাছিলো মানি লোৱা নাই আৰু ভৱিষ্যতেও মানি নলও বুলি বিজেপি চৰকাৰক খকিয়াই দি এই মন্তব্য কৰিছে শিৱসাগৰৰ বিধায়ক অখিল গগৈয়ে এই মুহূৰ্তত জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ এবাৰ কাৰ বিৰুদ্ধে সৰফ হৈ পৰিছে শিৱসাগৰৰ বিধায়ক অখিল গগৈ অখিল গগৈয়ে কৈছে কা সংবিধান বিৰোধী কা জাতিদংশী কা সাম্প্ৰদায়িক আৰু সাৰ্বভৌমত্বৰ বাবে ভাবুকি কা কেতিয়াও অসমৰ জনসাধাৰণে মানি লোৱা নাছিল এতিয়াও মানি নলয় আৰু ভৱিষ্যতেও মানি নলব বুলি মন্তব্য কৰিছে বিধায়কগৰাকীয়ে পৰৱৰ্তী খবৰটো হৈছে এতিয়া দেহে দেহে মৃত্যুৰ কিৰিদি জাম্বিয়াত ৰাস্তাৰ কাষৰ পৰা উদ্ধাৰ হৈছে ২৭টাকৈ মৃতদেহ এবাৰ জাম্বিয়াৰ আৰক্ষীয়ে এটা ৰাস্তাৰ কাষৰ পৰা ২৭টাকৈ মৃতদেহ উদ্ধাৰ কৰিছে মৃতদেহবোৰ ইথিঅপিয়াৰ পৰা সৰবৰাহ কৰা শৰণাৰ্থীৰ বুলি ধাৰণা কৰা হৈছে পৰিবহণত লুকাই সৰবৰাহ কৰাৰ সময়ত সাৰুদ্ৰ হৈ লোকসকলে মৃত্যুবৰণ কৰা বুলি অনুমান কৰা হৈছে জাম্বিয়াৰ আৰক্ষীৰ উদ্ধৃতি দি বিবিচিয়ে জনোৱা অনুসৰি ৰাজধানী লুচাকাৰ উত্তৰে থকা এটা অঞ্চলৰ পৰা মৃতদেহসমূহ উদ্ধাৰ কৰা হৈছে আন এটা খবৰ হৈছে এবাৰ বিজেপিৰ বিৰুদ্ধে সৰফ হৈছে নীতিশ কুমাৰ নীতিশ কুমাৰে কৈছে তৃতীয় ফ্ৰণ্ট নহয় বিজেপিক পৰাস্ত কৰিবলৈ লাগে কেৱল এটাই ফ্ৰণ্ট এবাৰ বিজেপিৰ বিৰুদ্ধে সৰফ হৈ পৰিছে নীতিশ কুমাৰ নীতিশ কুমাৰে কৈছে কোনো তৃতীয় ফ্ৰণ্ট নহয় বিজেপিক পৰাস্ত কৰিবলৈ হলে সমগ্ৰ দেশতে মাত্ৰ এটা ফ্ৰণ্ট লাগিব বিহাৰৰ মুখ্যমন্ত্ৰীগৰাকীয়ে লগতে কয় যে এই পৰিকল্পনা কাৰ্যকৰী কৰিবলৈ তেওঁ যি কৰিব লাগে সেয়া তেওঁ কৰিব কেইমাহমান পূৰ্বে জে ডি ইউৰ মুৰব্বী নেতাগৰাকীয়ে বিজেপি সংগ ত্যাগ কৰি বিৰোধী শিবিৰত যোগদান কৰিছিল বৰ্তমান তেওঁৰ দল জে ডি ইউৰ আৰ জে ডি আৰু কংগ্ৰেছৰ সৈতে বিৰোধী মহাজোঁটৰ অংশ ঠাণ্ডাৰ দিনত যি ৰদক মানুহে ভাল পায় গৰম দিনত সেই ৰদকে তিৰস্কাৰ কৰে মানুহে তোমাক মূল্য সিমান দিনেই দিব যিমান দিন মানুহক তোমাৰ প্ৰয়োজন হ'ব সেইকাৰণে নিজে নিজৰ ভৰিৰ ওপৰত থিয় হ'বলৈ চেষ্টা কৰা তোমাৰ প্ৰয়োজন সেইদিনাই হ'ব বা সেইদিনাই দিব যিমান দিন তোমাৰ প্ৰয়োজন থাকিব এই কথাষাৰ কৈছিল এজন মহান ব্যক্তি চাণক্যই